লিভারেজ মানে ইউজ অফ ফিক্স কস্ট, অপারেটিং লিভারেজ মানে ইউজ অফ অপারেটিং ফিক্স কস্ট। আকৌ ফাইনেন্সিয়েল লিভারেজ মানে কি? ফাইনেন্সিয়েল লিভারেজ মানে হৈছে ইউজ অফ ফিক্স কস্ট বিয়াৰিং সিকিউৰিটিজ ইন কেপিটেল স্ট্ৰাকচাৰ অফ এ কোম্পানী। ফাইনেন্সিয়েল লিভারেজ বুজিবৰ বাবে আমি ফিক্স কস্ট সিকিউৰিটি কি আৰু আৰ্নিংছ পাৰ শ্বেয়াৰ কি এই দুটা বস্তু জানিব লাগিব। এটা কোম্পানীয়ে মেইনলি কি ইস্যু কৰে? ইকুইটি শ্বেয়াৰ ইস্যু কৰে আৰু কেপিটেল কালেকশ্যন কৰি বিজনেছ ষ্টাৰ্ট কৰে। আৰু এট দি এণ্ড অফ দ্য ইয়াৰ কোম্পানীয়ে কি কৰিব? এই ইকুইটি শ্বেয়াৰ হোল্ডাৰক কি দিব? এটা ৰিটাৰ্ণ দিব। মানে কোম্পানীৰ প্ৰফিট হ'ল এই ইকুইটি শ্বেয়াৰ হোল্ডাৰ বিলাকক প্ৰফিট দিব, যাক কি বুলি ক'ব? ডিভিডেণ্ড। প্ৰফিট যদি বেছি হয় কোম্পানীয়ে ডিভিডেণ্ড বেছি দিব পাৰে, আৰু প্ৰফিট কম হ'লে কোনোবা ইয়াৰত কোম্পানীয়ে ডিভিডেণ্ড কমকৈ দিব পাৰে। এগেইন কোম্পানীৰ হাতত আৰু এটা অপশ্যন আছে যে কি? প্ৰিফাৰেন্স শ্বেয়াৰ ইস্যু কৰি কেপিটেল কালেকশ্যন কৰা। কোম্পানীয়ে প্ৰিফাৰেন্স শ্বেয়াৰ ইস্যু কৰিলে প্ৰিফাৰেন্স শ্বেয়াৰ হোল্ডাৰক কিন্তু কি এটা ফিক্সড ৰেটত ডিভিডেণ্ড দিব লাগিব, যাক ক'ব প্ৰিফাৰেন্স ডিভিডেণ্ড। প্ৰিফাৰেন্স ডিভিডেণ্ড কেতিয়া দিয়া হয়? ইকুইটি শ্বেয়াৰৰ এগেইনষ্টত ডিভিডেণ্ড দিয়াৰ আগতে দিয়া হয়। আৰু এই ডিভিডেণ্ড ৰেটটো কি হ'ব? এভৰি ইয়াৰ ফিক্সড থাকিব। এগেইন কোম্পানীৰ হাতত আৰু এটা বেলেগ অপশ্যন আছে যে কোম্পানীয়ে লোন ল'ব। কোম্পানীয়ে যদি বেংকৰ পৰা ভাবিছে লোন ল'ব, তেনেহ'লে কোম্পানীয়ে বেংকত গ'লে বেংকে ইণ্টাৰেষ্ট কিমান দিব লাগিব এইটো বেংকে ক'ব। কোম্পানীয়ে বেংকত গ'লে বেংকে সাপোজ এনেকে ক'লে যে 16% ইণ্টাৰেষ্ট লাগিব, তেতিয়া কোম্পানীৰ কাৰণে সেইটো কি হ'ব? অলপ কষ্টলি হ'ব। তেতিয়া কোম্পানীয়ে বেলেগ এটা ষ্ট্ৰেটেজি লগাব পাৰে যে কোম্পানীয়ে পাব্লিকৰ পৰা লোন ল'ব পাৰে। কোম্পানীয়ে পাব্লিকৰ পৰা লোন ল'লে কোম্পানীয়ে এজ এ সিকিউৰিটি পাব্লিকক কি দিব? ডিবেঞ্চাৰ দিব। দ্যাট মিন্স ডিবেঞ্চাৰ ইস্যু কৰি কোম্পানীয়ে পাব্লিকৰ পৰা লোন ল'ব পাৰে, আৰু লোন ল'লে পাব্লিকক কোম্পানীয়ে কি দিব লাগিব? ইণ্টাৰেষ্ট দিব লাগিব। এই ইণ্টাৰেষ্ট ৰেটটো এভৰি ইয়াৰ কি থাকিব? ফিক্স থাকিব। কোম্পানীৰ প্ৰফিট বেছি হ'লে কম হ'লেও প্ৰিফাৰেন্স ডিভিডেণ্ড আৰু ইণ্টাৰেষ্ট ফিক্স থাকিব। কিন্তু কোম্পানীৰ প্ৰফিট কম হ'লে কেতিয়াবা ইকুইটি শ্বেয়াৰৰ এগেইনষ্টত ডিভিডেণ্ড বা প্ৰফিট কমকৈ দিব, আৰু কেতিয়াবা প্ৰফিট বেছি হ'লে কোম্পানীয়ে ইকুইটি শ্বেয়াৰ হোল্ডাৰক ডিভিডেণ্ড বেছিকে দিব। গতিকে এভৰি ইয়াৰ ডিভিডেণ্ড এণ্ড ইকুইটি শ্বেয়াৰৰ ৰেটটো কি হয়? ভেৰিয়েবল হয়, মানে চেঞ্জ হৈ থাকে এভৰি ইয়াৰ। এই ডিভিডেণ্ড ৰেটটো কিহৰ ওপৰত ডিটাৰমাইন কৰিব? কোম্পানীৰ প্ৰফিটৰ ওপৰত। নাও আৰু এটা কথা জানি থোৱা যে কোম্পানীৰ প্ৰফিট হ'ল, অপাৰেটিং প্ৰফিট হ'ল, প্ৰথমতে ডিবেঞ্চাৰ হোল্ডাৰক ইণ্টাৰেষ্ট দিব, তাৰ পিছত প্ৰিফাৰেন্স শ্বেয়াৰ হোল্ডাৰক ফিক্সড ডিভিডেণ্ড দিব, আৰু যদি কমকৈ ৰৈ গ'ল তেতিয়া ইকুইটি শ্বেয়াৰ হোল্ডাৰক কমকৈ দিব, আৰু যদি এই দুটা দিয়াৰ পিছত বেছিকে ৰৈ গ'ল তেতিয়া কোম্পানীয়ে ইকুইটি শ্বেয়াৰ হোল্ডাৰক বেছিকে ডিভিডেণ্ড দিব। নাও এই কেপিটেল স্ট্ৰাকচাৰৰ গোটেই কেপিটেল স্ট্ৰাকচাৰটোত ফিক্সড কস্ট বিয়াৰিং সিকিউৰিটি কোনকেইটা? কোম্পানীৰ কাৰণে ফিক্স কস্ট কোনটো? ইণ্টাৰেষ্ট আৰু প্ৰিফাৰেন্স ডিভিডেণ্ড। গতিকে এই দুটা টাইপৰ সিকিউৰিটিক ক'ব ফিক্সড কস্ট বিয়াৰিং সিকিউৰিটি। আৰু কোম্পানীৰ গোটেই কেপিটেল স্ট্ৰাকচাৰত যেতিয়া ডিবেঞ্চাৰ বা প্ৰিফাৰেন্স শ্বেয়াৰ বা তেনেকুৱা কিবা ফিক্সড কস্ট থাকা সিকিউৰিটি থাকে, তেতিয়াই আমি কওঁ যে এইটো এটা ফাইনেন্সিয়েল লিভাৰেজৰ সিচুৱেশ্যন। এগেইন আমি এইটো চালো, এতিয়া আমি আৰ্নিংছ পাৰ শ্বেয়াৰৰ মিনিংটো ভালকে বুজি পাব লাগিব। ইপিএছ কি? সাপোজ কোম্পানীয়ে ইণ্টাৰেষ্ট বা টেক্স দিয়াৰ আগত প্ৰফিট কিমান কৰিলে? অপাৰেটিং প্ৰফিট কোম্পানীৰ ফৰ এক্সাম্পল 10 লাখ। দেন কোম্পানীয়ে কি দিব লাগিব? এতিয়া প্ৰথমতে ইণ্টাৰেষ্ট দিব লাগিব। প্ৰথমতে ইণ্টাৰেষ্ট ফৰ এক্সাম্পল আমি ললো 2 লাখ। থাকিল কিমান? 8 লাখ। এই 8 লাখটোক কি ক'ব? আৰ্নিংছ বিফৰ টেক্স। এতিয়া কোম্পানীয়ে টেক্স দিব। কোম্পানীয়ে টেক্স দিব, টেক্স সাপোজ 2 লাখ দিলে। থাকিল কিমান? 6 লাখ।
এই 6 লাখক কি বুলি ক'ব এই 6 লাখটোক ক'ব আৰ্নিংছ আফটাৰ টেক্স নাও টেক্স দিয়াৰ পিছত ইন্টাৰেষ্ট দিলো টেক্স দিলো এতিয়া দিব লাগিব প্ৰিফাৰেন্স ডিভিডেন্ড এতিয়া আমি লেছ প্ৰিফাৰেন্স ডিভিডেন্ড আমি প্ৰিফাৰেন্স ডিভিডেন্ড দিলো এইটো ললো কিমান 2 লাখ থাকিল কিমান 4 লাখ এই 4 লাখটোক কি বুলি ক'ব আৰ্নিংছ available to equity shareholders নাও কোম্পানীৰ মালিক বিলাকৰ কাৰণে কিমান থাকি গ'ল 4 লাখ ইহঁতক দিলো প্ৰিফাৰেন্স শ্বেয়াৰ হোল্ডাৰক দিলো আৰু ইহঁতক দিব কাৰণে থাকি গ'ল 4 লাখ এইটো নহয় যে ইহঁতক 4 লাখ দিম ইকুইটি শ্বেয়াৰৰ এগেইনষ্টত ডিভিডেন্ড 4 লাখ দিম তেনেকুৱা নহয় 4 লাখৰ পৰা ৰিজাৰ্ভ কৰি কিবা এটা এমাউন্ট দিম হল নাও আমাৰ শ্বেয়াৰ হোল্ডাৰৰ কাৰণে থাকি গ'ল কিমান 4 লাখ সাপোজ কোম্পানীটোত শ্বেয়াৰ আছে ইকুইটি শ্বেয়াৰছ কোম্পানীৰ শ্বেয়াৰ আছে অলৰেডি ইস্যুড শ্বেয়াৰ কিমান 1 লাখ শ্বেয়াৰছ নাও 1 লাখ শ্বেয়াৰৰ এগেইনষ্টত 4 লাখ থাকি গ'ল দ্যাট মিন্স পাৰ শ্বেয়াৰৰ এগেইনষ্টত কিমান থাকিল 4 টকা এই 4 টকাটোক কি বুলি ক'ব আৰ্নিং পাৰ শ্বেয়াৰ গতিকে আৰ্নিং পাৰ শ্বেয়াৰ ওলোৱা ফৰ্মুলাটো কি যে আৰ্নিংছ available to equity shareholders divided by number of equity shares or number of equity share outstanding হল এইটো হৈছে আৰ্নিং পাৰ শ্বেয়াৰৰ ফৰ্মুলা মানে আৰ্নিং পাৰ শ্বেয়াৰৰ মিনিংটো কি যে পাৰ শ্বেয়াৰৰ এগেইনষ্টত ইনকাম কিমান হৈ আছে কোম্পানীৰ যদি ইপিএস বেছি হয় কোম্পানীৰ গুডউইল বাঢ়িব আৰু কম হলে গুডউইলটো অলপ কমি যাব মাৰ্কেটত এতিয়া আমি ফাইনেন্সিয়েল লিভাৰেজৰ ইম্পেক্টটো আলোচনা কৰিম তাৰ আগতে এটা বস্তু ফৰ্মুলা আমি চাই লওঁ যে ফাইনেন্সিয়েল লিভাৰেজ মানে কি ফিক্স কষ্ট বেয়াৰিং সিকিউৰিটি ইউজ কৰা আৰু ইয়াৰ মেজাৰমেন্টটো কেনেকৈ কৰা হয় এই ফৰ্মুলাটো দি কৰা হয় এইটো ইয়াক ক'ব ডিগ্ৰী অফ ফাইনেন্সিয়েল লিভাৰেজ এইটো কেনেকৈ উলিয়াই এবিট বাই ইবিটি এবিট আৰ্নিংছ বিফৰ ইন্টাৰেষ্ট এণ্ড টেক্স ডিভাইডেড বাই আৰ্নিং বিফৰ টেক্স ফাইনেন্সিয়েল লিভাৰেজৰ আৰু এটা নাম আছে অলপ পিছত কৈ আছো আৰু ডিগ্ৰী অফ ফাইনেন্সিয়েল লিভাৰেজ ওলোৱা এই ফৰ্মুলাটোৰ বাহিৰৰ আৰু এটা ফৰ্মুলা আছে সেইটো লাষ্টত ডিসকাস কৰি আছো নাও আমি এতিয়া ফাইনেন্সিয়েল লিভাৰেজৰ ইম্পেক্টটো বিজনেছত কেনেকুৱা হ'ব আমি আলোচনা কৰো এটা প্ৰবলেম লিখি থৈ দিছো ইয়াতে আছে যে কি following information available from X limited and Y limited X আৰু Y information দিয়া আছে ইকুইটি ক্যাপিটাল ডিবেঞ্চাৰ দিয়া আছে আৰু এবিট দুটা কোম্পানীত দিয়া আছে ট্যাক্স ৰেট সেম দুটা কোম্পানীৰে এতিয়া ইয়াতে উলিয়াব দিছে ডিগ্ৰী অফ ফাইনেন্সিয়েল লিভাৰেজ ফৰ both the companies আৰু কি দিছে এনালাইজ the impact of 10% increase in EBIT on EPS মানে সেকেন্ডটোত ফাৰ্স্টটো আমি ইজিলি ফৰ্মুলা ইউজ কৰিব পাৰিম কিন্তু সেকেন্ডটোত কি কৈছে যে EBIT যদি 10% বাঢ়ে দেন EPS ৰ ওপৰত তাৰ ইফেক্টটো কেনেকুৱা হ'ব সেইটো বস্তু আমি সলিউশনটো এনেকৈ কৰো সলিউশন calculation of degree of financial leverage তো এক্সামত ফুল ফর্ম লিখি দিলে হল আমি for X limited then Y limited the degree of financial leverage ইয়াৰ ফৰ্মুলাটো কি আছিল যে EBIT divided by EBT হল তো আমি অঙ্কটো স্টার্ট কিহৰ দ্বাৰা কৰিম EBIT দুটা কোম্পানীৰে EBIT সেম দিয়া আছে 3 লাখ 3 লাখ 3 লাখ 3 লাখ নাও এইটুক ইয়াৰ আৰু এটা নাম আছে অপাৰেটিং প্ৰফিট এতিয়া আমি কি দিম এই অপাৰেটিং প্ৰফিটৰ পৰা ইন্টাৰেষ্ট দিম এতিয়া চোৱা ইন্টাৰেষ্ট কোনে দিব এক্স লিমিটেডৰ লং টাৰ্ম ফান্ড কিমান আছে 10 লাখ 20 লাখ ওয়াইৰ কিমান আছে ওয়াইৰো 20 লাখ আছে কিন্তু এক্সে এটা বুদ্ধিৰ কাম কৰিছে এক্স কোম্পানীয়ে যে কি ই মালিকৰ পৰা ক্যাপিটাল লৈছে আৰু ধাৰো লৈছে বেলেগৰ পৰা ডিবেঞ্চাৰ ইস্যু কৰি কিন্তু ওয়াই কি কৰিছে অনলি মালিকৰ পৰা বা ইকুইটি শ্বেয়াৰ হোল্ডাৰৰ পৰা ক্যাপিটাল লৈছে ওয়াই নাও
X লিমিটেডে ধাৰ লৈছে 10 লাখ তো X লিমিটেডে হে কি দিব ইন্টারেস্ট দিব 10% অন 10 লাখ Y দিব না লাগে কারণ Y লোন লোৱা নাই নাও ইন্টারেস্ট কিমান হ'ব 10% অন 10 লাখ অনলি X এ দিব কিমান 1 লাখ থাকিল কিমান 2 লাখ Y লোন বা ডিবেঞ্চাৰ ক্যাপিটাল স্ট্রাকচাৰত নাই গতিকে Y ইন্টারেস্ট নাই এটো কি পালো আমি therefore earnings before tax গতিকে আমাক যি দুটা বস্তু লাগে সেই দুটা পালো তো লগালগ আমি ডিগ্ৰী অফ ফাইনান্সিয়াল লিভারেজ আমি ক্যালকুলেট নকৰো আমি প্ৰথমতে কিয় হেতু অলপ পিছত গম পাবা আমি এতিয়া ট্যাক্স দিম দুটা কোম্পানীৰ ট্যাক্স কিমান 50% 50% নাও X লিমিটেডৰ ট্যাক্স লায়াবিলিটি কিমান হ'ব 2 লাখৰ 50% কিমান 1 লাখ মানে ট্যাক্স দিয়াৰ আগত প্ৰফিট কিমান X 2 লাখ তাৰ 50% কিমান থাকিল 1 লাখ ওয়ার ট্যাক্স দিয়ার আগত প্রফিট কিমান 3 লাখ তার 50% 1.5 লাখ ওয়ার থাকিল কিমান 1,50,000 ইয়াক কি বুলি কব আর্নিংস আফটার ট্যাক্স এতিয়া এটা বস্তু নোটিস করা যে যদি প্রিফারেন্স ডিভিডেন্ড নাই তেনে হলে এই আর্নিংস আফটার ট্যাক্স আৰু আর্নিংস অ্যাভেলেবল টু ইকুইটি শেয়ার হোল্ডার একে হ'ব ঠিক আছে এতিয়া এইটো প্ৰবলেমত আমাৰ প্ৰিফাৰেন্স ক্যাপিটাল নাই গতিকে এই যোনটো এমাউন্ট উলাল এইটোৱে হৈছে কি আর্নিংস অ্যাভেলেবল টু ইকুইটি শেয়ার হোল্ডার্স হল এতিয়া আমি নাম্বার 1 সলিউশন তো কৰো ডিগ্ৰী অফ ফাইনান্সিয়াল লিভারেজ DFL ডিগ্ৰী অফ ফাইনান্সিয়াল লিভারেজ ইয়াৰ ফৰ্মুলাটো লিখি দিম EBIT by EBT X লিমিটেডৰ কিমান হ'ব EBIT X লিমিটেডৰ EBIT কিমান 3 লাখ আৰু EBT 2 লাখ 3 লাখ by 2 লাখ X লিমিটেডৰ কিমান হ'ব 1.5 Y লিমিটেডৰ ওলাও Y লিমিটেডৰ EBIT কিমান 3 লাখ আৰু EBT ও 3 লাখ কাৰণ ইন্টারেস্ট নাই তো 3 লাখ by 3 লাখ কিমান 1 তো Y লিমিটেডৰ DFL কিমান 1 X ৰ 1.5 Y ৰ 1 এতিয়া এই 1.5 বা 1 এই দুটাৰ কিবা এটা মিনিং আছে না আছে এই 1.5 ৰ মিনিং কি যে ই হৈছে এটা মাল্টিপ্লায়াৰ ইয়াৰ মিনিং কি যে EBIT যদি 10% বাঢ়ে আর্নিং পার শেয়ার 1.5 টাইমস বাড়িব that means যদি EBIT 10% বাঢ়ে আকৌ এবাৰ কৈছো তেতিয়া EPS 15% বাঢ়ি যাব ঠিক আছে again Y লিমিটেডৰ ডিগ্ৰী অফ ফাইনান্সিয়াল লিভারেজ কিমান 1 ইয়াৰ মিনিং কি যদি EBIT 10% বাঢ়ে Y লিমিটেডৰ EPS 10% বাঢ়িব একো ইমপ্ৰুভমেন্ট নহয় এতিয়া আমি EPS টো উলাই চাও আর্নিং পার শেয়ার ফর্মুলাটো ওপৰত আছে আর্নিং অ্যাভেলেবল টু শেয়ার হোল্ডার্স আর্নিংস অ্যাভেলেবল টু ইকুইটি শেয়ার হোল্ডার্স ডিভাইডেড বাই নাম্বার অফ ইকুইটি শেয়ার্স এতিয়া আমি X লিমিটেডৰ EPS উলাও for X লিমিটেডৰ আর্নিং অ্যাভেলেবল টু ইকুইটি শেয়ার হোল্ডার কিমান 1 লাখ আৰু নাম্বার অফ ইকুইটি শেয়ার X লিমিটেডৰ কিমানটা ইকুইটি শেয়ার আছে X লিমিটেডৰ ইকুইটি ক্যাপিটাল 10 লাখ এটাৰ দাম 100 টকা তাৰ মানে 10,000টা আছে 10 লাখ ডিভাইডেড বাই 100 ইকুয়াল 10,000 নাম্বার অফ শেয়ার্স 10,000 গতিকে X ৰ EPS কিমান হ'ব rupees 10 আৰু for Y ৰ আর্নিংস অ্যাভেলেবল টু ইকুইটি শেয়ার হোল্ডার কিমান আছিল 1.5 লাখ টকা 1.5 লাখ টকা কিন্তু ৰ নাম্বার অফ ইকুইটি শেয়ার কিমান যে 20 লাখ ক্যাপিটাল এটাৰ দাম 100 টকা তো 20,000টা শেয়ার আছে Y কোম্পানি অলরেডি 20,000 শেয়ার ইস্যু করা আছে তো এইটো কিমান হ'ব 1.5 লাখ বাই 20,000 7.5
65 গতিকে y আর্নিং পার শেয়ার কিমান হ'ব rupees 7.50 এইখিনি আমি উলিয়াই থৈ দিলো এতিয়া ইয়াতে এটা বস্তু গম পাইছানে যে দুয়োটাৰে তো প্ৰফিট 3 লাখ হৈছিল কিন্তু আর্নিং পার শেয়ার কার বেছি হল এক্সৰ বেছি হল y কম হল এগেইন কোনটো কোম্পানীয়ে বেছি ট্যাক্স দিছে কোনটো কোম্পানীয়ে বেছি ট্যাক্স দিছে এক্সে দিছে 1 লাখ y দিছে 1.5 লাখ মানে y বেছি দিছে দুয়োটাৰে তো প্ৰফিট একে আছিল ইয়াৰ কাৰণটো কি ইয়াৰ ইপিএস বেছি ইয়াৰ ইপিএস কম ইয়াৰ ট্যাক্স কম ইয়াৰ ট্যাক্স বেছি ইয়াৰ কাৰণটো কি কাৰণ হৈছে এই প্ৰেজেন্স অফ ফিক্সড কস্ট ফিক্সড ইন্টারেস্ট থাকা বাবে এই ইফেক্টটো হৈছে এতিয়া আমি সেকেন্ডটো কৰি চাও কি আছে এনালাইজ দ্য ইম্প্যাক্ট অফ 10% ইনক্রিজ ইন এবিট এবিট যদি 10% বাঢ়ে ইপিএস এর ওপৰত কি প্ৰভাৱ পৰিব এতিয়া আমি ক্যালকুলেট কৰিম নিউ ইপিএস নাম্বার 2 নিউ ইপিএস নিউ ইপিএস উলিয়াওতে আমি সেম ফরম্যাটত কৰো x লিমিটেড y লিমিটেড এবিট এটা কি কৈছে যে এবিট যদি 10% বাঢ়ে তেতিয়া ইম্প্যাক্টটো কৰিছে গতিকে দুটা কোম্পানীৰ এবিট 3 লাখ প্লাস 10% 3 লাখৰ 10% 30,000 দ্যাট মিন্স দুটা কোম্পানীৰ নিউ এবিট কিমান হ'ব 3,30,000 এতিয়া ইন্টারেস্ট কোনে দিব অনলি এক্সে দিব কাৰণ এক্সে হে ডিবেঞ্চাৰ ইস্যু কৰিছিল এক্সে ডিবেঞ্চাৰ ইস্যু কৰিছিল 10 লাখ টকাৰ 10 লাখত 10% কিমান 1 লাখ ইয়াৰ ইন্টারেস্ট নাই নাও এক্সৰ কিমান থাকি গল 2,30,000 আৰু ওয়াইৰ কিমান থাকিল 3,30,000 এটো কব কি আর্নিংস বিফোর ট্যাক্স এতিয়া দুটা কোম্পানী ট্যাক্স দিব ট্যাক্স কার বেশি হ'ব কম পাইছা না ট্যাক্স বেশি দিব লাগিব ওয়াই ট্যাক্স কিমান 50% ইয়াৰে 50% কিমান 1,15,000 ইয়াৰে 50% 3 লাখৰ আধা 1.5 লাখ 30,000 আধা 15,000 1.5 লাখ আৰু 15,000 1,65,000 ওয়াইৰ ট্যাক্স লায়াবিলিটি কিয় বেছি হল কাৰণ ওয়াইৰ ক্যাপিটাল স্ট্রাকচাৰত ডিবেঞ্চাৰ নাই সেইবাবে ইন্টারেস্ট মাইনাস হোৱা নাই ইন্টারেস্টটো কি এটা চার্জ এগেইনস্ট প্রফিট এটা ট্যাক্স ডিডাক্টেবল এক্সপেন্স সেই কারণে মাইনাস হৈছে বিফোর ক্যালকুলেশন অফ ট্যাক্স যিয়ে নহওক এটা ট্যাক্স ধৰাৰ পিছত কিমান থাকিল 1,15,000 আৰু 1,65,000 এটা কি এটো আর্নিংস আফটার ট্যাক্স বা আর্নিংস আফটার আর্নিংস অ্যাভেলেবল টু ইকুইটি শেয়ার হোল্ডার্স হল এই সেকেন্ড পার্টটোত আমি এতিয়া ডিএফএল বা ডিগ্রি অফ ফাইনান্সিয়াল লিভারেজ নুলিয়াও ইয়াতে আমি অনলি ইপিএস উলিয়াম কাৰণ ইপিএসত কি চেঞ্জ হ'ব সেইটো দেখুৱাব দিছে এতিয়া আমি ইপিএস উলাও নিউ ইপিএস এক্স লিমিটেডৰ ইপিএস এক্স লিমিটেডৰ আর্নিং এভেলেবল টু শেয়ার হোল্ডার কিমান 1,15,000 আৰু এক্স লিমিটেডৰ নাম্বাৰ অফ শেয়ার কিমান আছিল 10,000 again y limitedৰ আর্নিং কিমান আর্নিং এভেলেবল টু শেয়ার হোল্ডার 1,65,000 আৰু এক্স লিমিটেডৰ নাম্বাৰ অফ শেয়ার কিমান আছিল 20,000 নাও এটো কিমান হ'ব 1 2 3 11.50 EPS কাৰ এক্সৰ আৰু y EPS কিমান হ'ব 128 8.25 ইয়াৰ হ'ব 8.25 হল এতিয়া চোৱা দুয়োটাৰে ইপিএস বাঢ়িছে এক্সৰ কিমান আছিল 10 এক্সৰ আছিল 10 এতিয়া হল 11.5 ওয়াইৰ আছিল কিমান 7.50 ওয়াইৰ এতিয়া বাঢ়িল 8.25 ঠিক আছে এতিয়া আমি পার্সেন্টেজ ইনক্রিজ টু চাও দুয়োটাৰে বাঢ়িছে ইপিএস কিন্তু proportionately কাৰ বেছি বাঢ়িছে সেই বস্তুটো আমি চাম তাৰ বাবে আমি কি কৰিম পার্সেন্টেজ increase in EPS বা percentage change in EPS percentage change কেনেকে হলে আমি জানো যে
চেঞ্জ এবছলিউট ফিগাৰত চেঞ্জ কিমান ওলাইছিল চেঞ্জ ইন ইপিএছ ডিভাইডেড বাই অৰিজিনেল কিমান আছিল ইনিচিয়েল ইপিএছ ইনটু 100 হল এতিয়া আমি ফৰ এক্স লিমিটেড X লিমিটেডৰ ইনক্ৰিজ ইন চেঞ্জ ইন ইপিএছ কিমান চেঞ্জ হৈছে এতিয়া কিমান 11.50 আগতে কিমান আছিল 10 টকা আছিল নেকি 10 টকা আগতে আছিল 10 টকা ডিভাইডেড বাই ইনিচিয়েল ইপিএছ 10 টকা ইনটু 100 কিমান হ'ব 11.5 minus 10 1.5 divided by 10 into 100 কিমান হল 15% the y limited উলিয়াম for y limited চেঞ্জ কিমান হৈছে চেঞ্জ এতিয়া 8.25 আগতে কিমান আছিল 7.50 divided by ইনিচিয়েল আগতে কিমান আছিল 7.50 into 100 হল এটা কিমান চেঞ্জ হল এফালে 50 পইচা 25 পইচা 75 0.75 divided by 7.50 into 100 কিমান হ'ব এতে হ'ব 10% এতিয়া এটা বস্তু চোৱা ইয়াতে এক্সৰ এবিট কিমান বাঢ়িছে 10% কিন্তু ইপিএছ 15% বাঢ়িছে ভাল কিন্তু ওয়াইৰ এবিট কিমান বাঢ়িছে 10% ওয়াইৰ ইপিএছ কিমান বাঢ়িছে 10% বাঢ়িছে তাৰ মানে ওয়াইৰ কোম্পানীৰ ফাইনান্সিয়েল পাৰফৰম্যান্স ইমান এটা ভাল নহয় এজ কম্পেয়াৰ্ড টু এক্স এই বস্তুটো কি হৈছে due to financial leverage due to presence of fixed cost due to presence of interest or due to presence of debentures in capital structure এইটো হৈছে ফাইনান্সিয়েল লিভাৰেজৰ ইম্প্যাক্ট আৰু এই 15% 10% আগতে গম পায় কেনেকে এই আমি ডিএফএল যে উলিয়াইছিলো 1.5 বে কি বুজাব 1.5 এ বুজাব যে যদি ইনক্রিজ হয় কি এবিট পার্সেন্টেজ ইনক্রিজ ইন এবিট যদি 10% হয় তেনেহলে পার্সেন্টেজ ইনক্রিজ ইন ইপিএস কিমান হ'ব এই 10% ইনটু ডিগ্ৰী অফ ফাইনান্সিয়েল লিভাৰেজ 1.5 কিমান হ'ব 15% হ'ব এটো এক্সৰ ক্ষেত্ৰত হৈছে কিন্তু ওয়াইৰ ক্ষেত্ৰত এটো যদি 1 হয় এবিট 10% বাঢ়িলে ইপিএস 10% ইনটু 1 10% বাঢ়িব গতিকে এটা বেনিফিট কোনে বেছি পাইছে ফাইনান্সিয়েল পারফরম্যান্স কার ভাল এক্স লিমিটেডৰ এতিয়া আগতে কৈছিলো যে কি ফাইনান্সিয়েল লিভাৰেজৰ আৰু এটা নাম আছে ফাইনান্সিয়েল লিভাৰেজৰ আৰু এটা নাম হৈছে ট্ৰেডিং অন ইকুইটি কেতিয়াবা ফাইনান্সিয়েল লিভাৰেজ ইউজ নকৰি টাৰ্মটো ট্ৰেডিং অন ইকুইটিও ইউজ কৰিব পাৰি আৰু এই ডিএফএল আমাৰ ডিগ্ৰী অফ ফাইনান্সিয়েল লিভাৰেজ কিমান ওলাইছিল 1.5 এটো আৰু এটা ফৰ্মুলাত আমি উলিয়াব পাৰো কেনেকে যে ডিগ্ৰী অফ ফাইনান্সিয়েল লিভাৰেজ ইকুৱেল পার্সেন্টেজ চেঞ্জ ইন ইপিএস divided by percentage change in EBIT হল এতিয়া এক্স লিমিটেডৰ কিমান হ'ব এক্স লিমিটেডৰ ইপিএস কিমান বাঢ়িছে 15% ওয়াই লিমিটেডৰ 10% এক্স লিমিটেডৰ ইপিএস বাঢ়িছে 15% আৰু এবিট বাঢ়িছে 10% মানে কিমান হল 1.5 হে পালো ওয়াইৰ 10% ইপিএস বাঢ়িছে 10% এবিট বাঢ়িছে কিমান 1 হে পালো এই বস্তুটো এতিয়া এক্স লিমিটেডে ইয়াৰ ক্যাপিটাল স্ট্রাকচাৰত কি ইউজ কৰিছে ডেব্ট বা ডেব্ট ক্যাপিটাল বা ডিবেঞ্চাৰ ইউজ কৰিছে এইটো ইউজ কৰাৰ কাৰণে এক্স লিমিটেডৰ ফাইনান্সিয়েল পারফরম্যান্স বেছি ভাল হৈছে কিন্তু সদায় যে ভাল হ'ব এটো নহয় যদি এবিট কমে তেতিয়া কিন্তু ৰিজাল্ট উল্টা হ'ব যদি এবিট কমি যায় যদি অপাৰেটিং প্ৰফিট কমে তেনেহলে প্ৰফিট কমে হওক বেছিয়ে হওক 10 লাখৰ 10% 1 লাখ ইন্টারেস্ট দিবই লাগিব না হয়নে নহয় যদি এবিট
যদি EBIT 3 লাখৰ জাগাত 80,000 হয়, কোম্পানী 80,000ৰ পৰা আকৌ 1 লাখ দিব পাৰিব নেকি ইণ্টাৰেষ্ট? নোৱাৰে। গতিকে এই ফিক্স ফাইনেন্সিয়েল কষ্ট থাকিলে কেতিয়াবা ভাল হয়, কেতিয়াবা বেয়া হয়। আমি মেইনলি আলোচনা কৰিলো কেতিয়া ভাল হয়। এতিয়া বেয়া কেতিয়া হ'ব? ৰিস্ক বা ফাইনেন্সিয়েল ৰিস্ক কেতিয়া আহি যাব? আমি সেইটো তৎক্ষণাত কৈ দিছো। এতিয়া কোম্পানীয়ে যিমান টকা লগায়, আমাৰ এক্সাম্পলত এক্স লিমিটেডে কিমান টকা লগাইছে? 20 লাখ লগাইছিল নেকি? 20 লাখ লগাইছিল। 20 লাখ। আৰু 20 লাখ লগাই এইবিলাক পাৰ্টিক ইণ্টাৰেষ্ট ডিভিডেণ্ড দিয়াৰ আগতে বা টেক্স দিয়াৰ আগতে কিমান ইনকাম কৰিছে? 3 লাখ। হ'ল। তো 20ত 20ৰ ভিতৰত 3, তাৰমানে 10ৰ ভিতৰত 1.5, তাৰমানে কোম্পানীৰ 15% কি ৰিটাৰ্ণ অন ইনভেষ্টমেণ্ট। ৰিটাৰ্ণ অন ইনভেষ্টমেণ্ট এইটো কেনেকৈ উলিয়াই? EBIT ডিভাইডেড বাই লং টাৰ্ম ফাণ্ড ইনটু 100। আমাৰ ৰিটাৰ্ণ অন ইনভেষ্টমেণ্ট কিমান? 15%। 15% ৰিটাৰ্ণ অন ইনভেষ্টমেণ্ট। এতিয়া চোৱা, ডিবেঞ্চাৰ ইছ্যু কৰি সিহঁতক কিমান পাৰ্চেণ্ট ইণ্টাৰেষ্ট দিম? 10%। তাৰমানে ডিবেঞ্চাৰৰ পৰা ডিবেঞ্চাৰ ইছ্যু কৰি আমি কিমান টকা আনিছো? 10 লাখ। এই 10 লাখ আমি বিজনেছত লগাই 15% ইনকাম কৰিম আৰু ডিবেঞ্চাৰ হোল্ডাৰক 10% দিম। বাকী 5% আমাৰ শ্বেয়াৰ হোল্ডাৰৰ কাৰণে থাকি যাব। এইটোৱে হৈছে ফাইনেন্সিয়েল লিভাৰেজৰ মেইন ইম্পেক্ট। আই হোপ তোমালোকে বুজি পাইছা। যদি অপাৰেটিং লিভাৰেজৰ ভিডিঅ'টো চোৱা নাই, লেফ্ট চাইডৰ ভিডিঅ'ত ক্লিক কৰিবা। আৰু যদি অপাৰেটিং আৰু ফাইনেন্সিয়েল লিভাৰেজ মিলাই কম্বাইন যোনটো লিভাৰেজ হয়, সেই ভিডিঅ'টো যদি চাব খুজিছা, ৰাইট চাইডৰ ভিডিঅ'টোত ক্লিক কৰা। থেংক ইউ।